যিবোৰ নাটক আছে আপোনালোকে চাওক, শিৱ মন্দিৰত বহুত মানুহ আছে। প্ৰভু চলি আছে, ভালকৈ চলি আছে ন? টিহু নাট কৈছে হা, মই এতিয়া দেখাই আছোঁ আপোনালোকক টিহু নাট কৈছে শিৱ মন্দিৰত সেৱা কৰি আছে। বহুত মানুহ আহি বহুত ভিৰ লাগি চাইছে চাওক, এই ৰাতিপুৱাই 9টা বজাত। চাওক, মই দেখি আছোঁ এতিয়া টিহু শিৱ মন্দিৰত সেৱা কৰা দে দে ঠিক আছে দিয়া। টিহু নাটকচি শিৱ মন্দিৰৰ এতিয়া মানুহ সেৱা কৰা বহুত ভিৰ লাগিছে চাওক আপোনালোকে, মই দেখাই আছোঁ আপোনালোকক।